পাঁচমহীয়া লকডাউনত বিধ্বস্ত দেশৰ অৰ্থনীতি। শিল্পী, কলাকুশলী, ব্যৱসায়ী, কৃষক সকলোৰে হাহাকাৰ। পাঁচমাহ ধৰি লকডাউন আৰু ইয়াৰ লগে লগে ৰাজ্যৰ বান গৰাখহনীয়াত দিশহৰা সৰ্বসাধাৰণৰ জনজীৱন। শিল্পী, কলাকুশলী, ব্যৱসায়ী, কৃষক সকলোৰে মাথোন দুৰৱস্থা। এই দুৰৱস্থাৰ মাজতে বিভিন্নজনে নিজৰ পৰিয়াল পোহপাল দি আহিছে বিভিন্ন ব্যৱসায়ৰ মাজেৰে। তেনে সময়তে আহি পালে দুৰ্গা পূজা। দুৰ্গা পূজালৈ মাজত মাত্ৰ ডেৰটা মাহ বাকী। উৎসৱৰ বতৰ নামি অহাৰ লগে লগে এতিয়া ব্যস্ততা বাঢ়িছে মৃৎশিল্পীসকলৰ। তেওঁলোকৰ হাতৰ পৰশতেই প্ৰাণ পাই উঠে আপুনি মই দুৰ্গা পূজাৰ সময়ত দেখি থকা সেই মূৰ্তিসমূহ। সেই মূৰ্তিসমূহ চাই, সেই মূৰ্তিসমূহত পুষ্পাঞ্জলি অৰ্পণ কৰিয়েই আমি দুৰ্গা পূজা উদযাপন কৰোঁ। কিন্তু তেনে সময়তে মৃৎশিল্পীসকলনো কেনেদৰে আছে? ইতিমধ্যে উৎসৱৰ বতৰ নামি অহাৰ সময়তে ব্যস্ততা বাঢ়িছে এই মৃৎশিল্পীসকলৰ। তাৰ সমান্তৰালভাৱে শিল্পীসকলৰ দুৰৱস্থাই এতিয়া ক্ৰন্দনৰহে সৃষ্টি কৰিছে তেওঁলোকৰ জীৱনত। ইপিনে পূজা অহাৰ লগে লগেই অতিকৈ প্ৰয়োজন হৈ পৰে টেণ্ট হাউচৰ ব্যৱসায়ীসকল, কিয়নো মঞ্চ মণ্ডপ নিৰ্মাণত ব্যস্ত হৈ পৰে এই টেণ্ট হাউচসমূহে। কিন্তু এইবুলি কৰোণাৰ বাবেই নাই পূৰ্বৰ দৰে সেই পৰিৱেশ। বিপদত মৃৎশিল্পী, তেওঁলোকৰ নাই এইবাৰ কোনো ব্যস্ততা, আছে কেৱল নিৰাশা আৰু হুমুনিয়া। পাঁচটা মাহৰ লকডাউনে কঁকালত কোপ দি গ'ল এইসকল লোকক। আমাৰ কঠীয়া তুলি টেণ্টৰ গোটেই মালিকসকলে, কৰ্মচাৰীৰ পৰা আৰম্ভ কৰি ৰেটাৰিঙলৈকে গোটেই মানুহখিনিক চলোৱা অসুবিধা হৈ পৰিছে। গতিকে ভাড়াটো হিচাপেতো একো নাইয়েই, গতিকে আমি গোটেই সন্থাখিনিয়ে বিৰাট অসুবিধাত পৰিছোঁ। গতিকে সেইখিনি মতিমূৰ কৰিবৰ কাৰণে চৰকাৰে যাতে আমাৰ ফালে এপাক চায়, আমাৰ গোটেই একেবাৰে মানে পানীত হাঁহ নচৰা অৱস্থা। নাই নাই, কোনো কমিটি আজিলৈকে হেৰি কৰা নাই। আজি পাঁচটা মাহ লকডাউন হিচাপে আছে আৰু লগতে কোনো কমিটিয়ে এতিয়ালৈকে মানে আমাৰ লগত ইয়ে কৰা নাই যে পূজা হ'ব নে নহ'ব। আমাৰ বহুত অসুবিধাৰ সন্মুখীন হৈছোঁ, গতিকে চৰকাৰে আমাৰ ফালে অকণমান। পূৰ্বতে প্ৰতিমা নিৰ্মাণ কৰি লক্ষাধিক টকা উপাৰ্জন কৰি বছৰটোৰ বাবে পেটৰ ভাত মুঠি যোগাৰ কৰা মৃৎশিল্পীসকলৰ এতিয়া আৰ্থিক দুৰৱস্থা। প্ৰতিমা নিৰ্মাণ কৰিছে যদিও নাই এজন গ্ৰাহক। একে অৱস্থা টেণ্ট হাউচৰ স্বত্বাধিকাৰীৰ। পূজাৰ মঞ্চ বা মণ্ডপ সাজিবলৈ পোৱা নাই কোনো অৰ্ডাৰ। এতিয়ালৈকে এটা কমিটিও আমাৰ ইয়াত অহা নাই, এতিয়া কি হ'ব সেইটোৱে চিন্তা কৰি আছোঁ। ইমান দিনটো গ'লেই লকডাউন, একো মূৰ্তি বনাব নোৱাৰিলোঁ, গতিকে এটা মূৰ্তি বনাই ৰাখিছোঁ। এতিয়া কি হয়, এতিয়া চৰকাৰৰ পৰা কি কৰে নকৰে সেইটো মানে কি ক'ম আৰু। ছটা মাহ আগে কেনেকৈ চলিলোঁ ময়ে ক'ব নোৱাৰোঁ। এটা মূৰ্তিও বিক্ৰী কৰিব নোৱাৰিলোঁ, বনাবই নোৱাৰিলোঁ লকডাউনৰ কাৰণে, চব অসুবিধা হৈ গ'ল। এতিয়া চলাটো মোৰ বহুত দিগদাৰ হৈ আছে, চৰকাৰৰ পৰা একো সাহাৰ্য নাপালোঁ। এতিয়া কি কৰিম সেইটোকে ভাবি আছোঁ। মাঘ মাহৰ পৰা মানে দুৰ্গা মূৰ্তি বনোৱা আৰম্ভ কৰোঁ। মই দহটামান দুৰ্গা মূৰ্তি বনাওঁ আৰু বাকী সৰু সুৰা মূৰ্তিটো আছেই, সেইবিলাকতো একোৱেই নহওক। এতিয়া দুৰ্গা পূজা কি হ'ব, এজনে বনাই ৰাখিছোঁ, এতিয়া কুমুতি মানুহটো এজনো নাপালোঁ, এতিয়া কি হ'ব, এতিয়া চৰকাৰে কি কৰে, এতিয়া পূজাত আপুনি দিব নে চৰকাৰেহে ক'ব পাৰিব। চৰকাৰক কিবা এটা আহ্বান জনাব লাগে, এতিয়া আমাক কিবা এটা সহায় কৰিব লাগে, এতিয়া আমি চলিব পাৰোঁ যেনে তেনে। আৰু আমাৰ শিল্পী সমাজৰ পৰাতো একোৱেই নাপাওঁ আমি, ইমান দিনতো সজাই নাই। এতিয়াতো এতিয়া লকডাউনৰ কাৰণে বহুত সজাগ কৰি গৈছোঁ, এতিয়া টকা পইচা নাই, দিন দাৰ কৰি চলি আছোঁ যেনে তেনে। এতিয়া যদি চৰকাৰে কিবা এটা সহায় কৰে তেতিয়াহ'লে ভাল হয় আমি। কিন্তু প্ৰশ্ন হয়, এইসকল মৃৎশিল্পীৰ এই দুৰ্দশাৰ খবৰ ল'বলৈ আহৰি নবনে চৰকাৰ কিংবা জনপ্ৰতিনিধিৰ, নে মৃৎশিল্পীসকলৰ হাতেই স্তব্ধ হৈ পৰিব, হয়তো নপৰিব কোনো ৰং কোনো মাটিৰ প্ৰলেপ? কামপুৰৰ পৰা জাভেদ আহমেদৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ এনি।